শিক্ষাৰ্থীৰ কাৰণে মূলতঃ কি হয় আপোনাৰ পূৱ দিশ উত্তৰ দিশ দুয়োটাই ভাল যদি সৰু ল'ৰা ছোৱালী হয় আমি পূব ৱৰ্ল্ডত পূব ফালে মুখ কৰি পঢ়া শুনা কৰিব দিওঁ আৰু যদি তাতকে অকমান ডাঙৰ হয় ধৰি লওক ক্লাছ টেনৰ ওপৰৰ ল'ৰা ছোৱালী যদি হয় তেতিয়া আমি উত্তৰফালে মুখ কৰি পঢ়া শুনা কৰিবলৈ দিওঁ দুইটাতে সুফল পোৱা যায় তৃতীয় কথা পঢ়া দিবলৈ ভগৱানৰ ফটোত হ'ব নালাগে সৰু সৰু ল'ৰা ছোৱালীয়ে আহ সৰস্বতী ফটোত হয় এইটো বেলেগ কথা কিন্তু বিশেষকৈ ছোৱালীয়ে হ'ব নালাগে বাৰু উম পুষ্পিতা হোৱাৰ পাছত কাৰণ অসুবিধা হলে সেইখন টেবুলতে সৰস্বতী ফটো আছে তাতে বহি পঢ়িছেও দুখ লাগে গতিকে এইটো খুব ইম্পৰ্টেণ্ট বহুত মানুহে এইখিনি কথা নাভাবে আৰু থাৰ্ড আৰু এটা কথা মই কৈ থওঁ এইটো পোন প্ৰথমবাৰ বাবে কৈছো বাৰু মোৰ ভিডিঅ'টো লেখ কৰা নাইডাল পঢ়া টেবুলত এটা চিচাৰ গ্লাছত পানী অকণমান থৈ আপোনাৰ ঘৰত নৰ্মেলি আমাৰ মানুহৰ ঘৰত ফুল থাকি ফুল এপাহ ছিঙি আনে অলপ ঠাইডাল দীঘলকৈ কৈ তাত জুবুৱাই থাকোঁ তাত থৈ দিব লাগে ফুলপাহ কনচেনট্ৰেচন বৃদ্ধিত সহায় কৰে মাইণ্ড ৰিফ্ৰেছ কৰে দুদিনমান থাকিব তিন মান থাকিব আকৌ যেতিয়া মৰহি যাব পেলাই পেলাই আকৌ এপ ফুল আনি পোৱা টেবুলত থৈ তেনেকে পঢ়িলে যথেষ্ট সুফল পোৱা যায় আৰু পৃথিৱীত বহু বিখ্যাত মানুহে এইটো ফৰ্মলে এপ্লাই কৰিছিলে কিন্তু সেইটোও কৈ থৈছো স্মৃতি শক্তিটো মূলতঃ উম চাওক স্মৃতি শক্তিৰ কাৰণে স্মৃতি শক্তি একচুৱেলি কম হোৱা মেইন কথাটো হ'ল যে লেক অফ কনচেনট্ৰেশ্যন প্ৰকৃততে আমাৰ কি হয় আজিকালি আমি ধ্যান বেছি সময় দিব নোৱাৰোঁ ডিষ্ট্ৰেকশ্যন বহুত হৈ গৈছে মানে ডিষ্ট্ৰেকশ্যনটো মূলতঃ মোবাইলৰ কাৰণে হৈছে বাৰু চ' পঢ়া সময়তো মোবাইলৰ পৰা সম্পূৰ্ণ আঁতৰত থকা উচিত চাইলেণ্ট কৰি একো লাভ নাই কাৰণ মা দেউতাকে গম নাপায় ল'ৰা ছোৱালী পঢ়াৰ ধ্যানটো বাৰে বাৰে বিঘিনি হৈয়ে থাকে চ' মোবাইলৰ পৰা আঁতৰত থাকি পঢ়া শুনা সময়ছোৱাত আঁতৰত ৰখা উচিত তাৰ উপৰিও আহ ধৰি লওক স্মৃতি শক্তিৰ কাৰণে মই আৰু এটা কথা কওঁ সূৰ্য নমস্কাৰ সূৰ্য নমস্কাৰ ইন দ্য চেঞ্চ কি ৰাতিপুৱা সদায় শুই উঠি শহু মই সূৰ্যক পানী দিয়া বিষয়টো বাৰু অলপ জটিল হৈ যাব পাৰে কণ মা কণ কণ ল'ৰা ছোৱালীৰ কাৰণে সদায় ৰাতিপুৱা শুই উঠি ব্ৰাছ কৰি পেলাই সদায় সূৰ্যক ফালে চাই এবাৰ সেৱা কৰিব লাগে ই কিন্তু স্মৃতিশক্তি বৃদ্ধি কৰাত যথেষ্টখিনি সহায় কৰে চূৰ্যক জল দিয়াটো এটা খুব ভাল অভ্যাস এইটো এটা বৈদিক প্ৰথা হয় অতীজৰ পৰাই চলি আহিছে যে কি কৰে যে সূৰ্যক জল দিব লাগে উদিত সূৰ্য তাৰমানে অস্ত যোৱা সূৰ্যক নহয় আৰু সদায় আৰ্লি মৰ্ণিঙে দিয়ে ছটা বা আগ বজাৰ আগত যেতিয়া সূৰ্যটো ঠিক আহ কণীৰ কুহুমটোৰ নিচিনা ৰঙা হৈ থাকে সেইটো সময়ত সূৰ্যক জল দিলে সৱশেষ্ট ৰিজাল্ট পোৱা যায় তাৰ নিয়মটো কি অলৰেডি মোৰ ভিডিঅ'ত কৈ আছে বাৰু মই আকৌ এবাৰ কৈ দিছো পাত্ৰ এটাত সেইটো পাত্ৰত তামৰ হ'ব পাৰে পিতলৰ হ'ব পাৰে পানী অলপমান ল'ব তাত দুটামান চাউল দিব এবাৰ ৰঙা জবা বা ৰঙা ফুল অকণমান কুমকুম বা সেন্দুৰ দিব সেই পানীখিনি লৈ পেলাই সূৰ্যৰ ফালে চাই দুখন হাতেৰে এনেকে ধৰিব লাহে লাহে পানীখিনি তললৈ পৰিব দিব আৰু সেই পৰি যোৱা পানীৰ ধাৰটোৰ মাজেৰে সূৰ্যটোৰ ফালে চাব লাগে মন্ত্ৰ জপ কৰিব পাৰে সূৰ্য মন্ত্ৰ বা গায়ত্ৰী মন্ত্ৰ আপুনি সেই সময়ত জপ কৰি থাকিব পাৰে ত্ৰিশ ছেকেণ্ড এক মিনিট সময়ত এনেকৈ পৰিবলৈ দিব তাৰ মাজেৰে তাৰমানে কি হয় পৰা পানীখিনিৰ মাজেৰে যেতিয়া সূৰ্যৰ ৰশ্মিটো আমাৰ গাত পৰিব আমাৰ চকুৰ কাৰণেও ভাল দেহৰ কাৰণেও ভাল ইয়াত এটা হাতৰঙী ৰামৰঙীৰ নিচিনা এটা পিজৰঙৰ সৃষ্টি হয় যিটো চাইণ্টিফিকেলি মানুহৰ কাৰণে ভেৰি হেল্পফুল হয় আৰু সেই পানীখিনি ভৰিত পৰিব নালাগে কোনোবা গছ বা তুলসী গছত পৰিলে সৰ্বশ্ৰেষ্ঠ হয় এইদৰে প্ৰত্যেকেই সূৰ্যক জল দিব পাৰে ৰাতিপুৱা যাৰ পৰা নিজৰ সকলোখিনি পঢ়া শুনাৰ পৰা আৰম্ভ কৰি মান খ্যাতি মান প্ৰতিষ্ঠা চৰকাৰী চাকৰি পোৱাৰ ক্ষেত্ৰত বহুতখিনি সুবিধা হয়